গুড মৰ্ণিং ছাৰ, আজি শুকুৰবাৰ। ত' আজি মই কামলৈ যাবলৈ ওলাইছোঁ। আজি ডেট 10:00 পৰা বনাইছোঁ। আজি কি কি কাম কৰিম আপোনাৰ সব আপোনালোকক দেখাম। আৰু আজিৰ পৰা মানে এই সপ্তাহ মঙলবাৰৰ পৰা মই ডেইলি 8 বজাত ভিডিঅ' দি আছোঁ আৰু সদায় দি থাকিম। আপোনালোকে চাই থাকিব ভিডিঅ'টো। এতিয়া ভিডিঅ'টো আপলোড হৈ আছে বাৰু। আজি কালি যোৱাকালি ভিডিঅ'টো আজি আপলোড কৰি আছোঁ। ভিডিঅ'টো চাই থাকিব। এতিয়া মই মানে আজি দিনৰ কাৰণে ৰখি আছোঁ। ৰখি আহিলে এতিয়ালৈকে অহা নাই, ৰখি আছোঁ ৰাস্তাত। এইফালে কামাজক আহি পালোঁ। এতিয়া আমি আজি মই ভীম এটা ডালো। কোনটো ভীম এটা লগোৱাৰ পিছত দেখাই আছোঁ। এতিয়া ৰডটো ওলাই আছোঁ। ৰডটো ওলাই লওঁ। এতিয়া টেপটো লৈ পিনে জুখি লওঁ কিমানটো আছে। টেপটো লৈ জুখি গাইছ। আজি মই এইটো ভীম ঢালিম। এইটো বান্ধি লওঁ। বন্ধাৰ পিছত এতিয়া ঢালিম। এতিয়া গৈ আছোঁ ৰডটো কাটিবলৈ কাৰণে। গাইছ এতিয়া ৰডটো ওলাই দিলোঁ। মেচিনটো মানে বেয়া হৈ গ'লগৈ। এতিয়া হেচকুৰে কাটিব লাগিব। তাৰটো আৰু হুকটো লৈ যাওঁ। এটা দুটা এতিয়া ৰিঙিয়া কোঠা লৈ যাওঁ। এইটো কালি ভীমটো ঢালিলোঁ। এইটো অহাকালিলৈ ঢালি জোৰাই কৰিম, গাঁথনি কৰিম। মানে আজি ভীমটো ঢালিলোঁ, তেতিয়া কালিৰ পৰা একেবাৰে সমানকৈ গাঁথনি কৰিব পাৰিম। আজি ভীমটো ঢালিলোঁ। এইফালে টৰ্চ চৰ্চ আনি থ'লোঁ। এতিয়া বান্ধিম, মিলাই লৈছোঁ। এতিয়া বান্ধি লওঁ, তাৰপিছত ভীমটো ঢালিম। পলিথিন পৰা হৈ গৈছে। এতিয়া চেটাৰিং কৰিম। কৰাৰ পিছত এতিয়া ভীমটো অলপ চিটিং কৰিলোঁ। এতিয়া বাঁহ বান্ধিম। বাঁহটো বান্ধি লেবেলটো মিলাই পিনে ঢালিম আৰু। গাইছ এইখিনি দুটামান কেইটামান খুটা বাকী আছিলে, এইখিনি আজিও ঢালাই দিয়া হ'ব। এইফালে লাগি আছে মোৰ মিস্ত্ৰীদাৰ। এইফালে বাচা খাম হাঁহিটোৱে দেখিছোঁ চক নাই। এডিট নেকি? পানী চানি দিয়া হৈ গ'ল। পানী বহুত ওপৰৰ পৰা মছলাটো অনা হৈছে, তো সেইটো কাৰণে ইয়াত দুজন অকলে ইউৰোপৰ পৰা আহিবলৈ অসুবিধা হৈছে। ইয়াৰ পৰা এজনে গৈ পিনে তাত ঢালিছে মছলাটো। ইয়াত চোৱাক কৰি বেলেগ এটা কাম কৰিব লাগিব। এইটো কাৰণে পটাপট এইটো ঢালি লওঁ। কিমান ওপৰৰ পৰা আনিবলগীয়া হৈছে, ইমানখিনি তলত আহিবলগীয়া হৈছে। বাচা খান কি হ'ল তোমাৰ? ইমান হাঁহি মাৰি আছা যে, মিচিকি হাঁহি হৈ গ'ল নেকি? এইটো মই মছলা আনি দিছোঁ, হৈ গ'ল নেকি? বাহ, ইমান সোনকালে! ভীমটো ঢালি পিনে শুকায়ো গ'ল। আজি ভিডিঅ'টো ইমান সমাপ্ত কৰিছোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু